Rajen Gohain rastitir pra obokorar praborkhodi bipodot etia ahomor monti sorsat etia modir namo namaskar arambho koribole loisu prag news digital or bishesh onusthan prag focus বিগত কিছুদিন ধৰি অসমৰ ৰাজনীতিত চৰ্চিত বিষয়টো হ'ল বিজেপিৰ নপুৰণি সংঘাত বিজেপিৰ নপুৰণিৰ সংঘাতে এটা ৰাজ্যৰ ৰাজনীতিত টোলপাৰ সৃষ্টি কৰিছে বিৰোধীক তীব্ৰ সমালোচনাৰে ঠকা খৰকা কৰা বিজেপিৰ ভিতৰ স্বাত এটা দলীয় বিসম্বাদ অৰ্থাৎ বিসম্বাদত জৰ্জৰিত হৈছে এটা বিজেপিৰ বৰখৰ বিভিন্ন সময়ত নপুৰণি সংঘাতৰ বিষয়ে বিভিন্ন বাতৰি চৰ্চাত আছে প্ৰথমে এই যে নপুৰণি সংঘাত তথা পুৰণিক যে অবহেলা কৰাৰ অভিযোগ আনিছিল অশোক শর্মায়ে তাৰ পাছত এই অভিযোগ দলৰ বিভিন্ন নেতাই আনিছে সিদ্ধাৰ্থ ভট্টাচাৰ্যই আনিলে আৰু ৰাজেন গোহাঁই আনিলে আৰু এই ৰাজেন গোহাঁই আৰু সিদ্ধাৰ্থ ভট্টাচাৰ্য এওঁলোকক সমালোচনা কৰিবলৈ এতিয়া দলৰ কিছুমান নেতাই বিশেষ মন্তব্য কৰিছে কিছুমান সংবাদমেল পাতি বিশেষ মন্তব্য কৰিছে ঠিক সেইদৰে এতিয়া এনেদৰে মন্তব্য কৰিবলৈ গৈ আৰু ৰাজেন গোহাঁইৰ সন্দৰ্ভত মন্তব্য কৰিবলৈ গৈ জয়ন্ত মল্ল বলুৱে কালি এটা বিশেষ ঘোষণা কৰে তেওঁ মন্তব্য কৰিছে যে যি ৰাজেন গোহাঁই এতিয়া ৰাজনীতিৰ পৰা অৱসৰৰ সময় হৈ আহিছে নাতিপুতিৰ লগত খেলাৰ সময় বুলি উল্লেখ কৰিছে আৰু এই মন্তব্য কেন্দ্ৰ কৰি এতিয়া ৰাজনীতিত তীব্ৰ সমালোচনা আৰু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই সমালোচনা আৰু প্ৰতিক্ৰিয়াবোৰনো কেনে ধৰণৰ এই সন্দৰ্ভত বা এই সবিশেষ সামৰি আজি আমি আলোচনা কৰিম প্ৰাগ ফকাছত আৰু প্ৰাগ ফকাছত এই সন্দৰ্ভত সবিশেষ বিশ্লেষণ আগবঢ়াবলৈ আমাৰ লগত উপস্থিত আছে সহযোগী সংবাদকৰ্মী অঞ্জুমান ভৰদ্বাজ ৰাজ্যৰ ৰাজনীতিৰ সামগ্ৰিক পৰিস্থিতি লগতে জয়ন্ত মল্ল বৰুৱাৰ সন্দৰ্ভত কি কি অভিযোগ আহিছে কি কি প্ৰতিক্ৰিয়া আহিছে এই সকলো জানিবলৈ চেষ্টা কৰিম লগতে ইয়াৰ এই সন্দৰ্ভত মোদীৰ নামটোনো কিয় চৰ্চালৈ আহিলে এই সন্দৰ্ভত সবিশেষ তথ্য আমাক জনাব অঞ্জুমান ভৰদ্বাজে হয় অঞ্জুমান হয় ৰিজা আচলতে বৰ্তমান সময়ত অসমৰ ৰাজনীতিত আটাইতকৈ চৰ্চাত থকা বিষয়টো হৈছে যে অসমত চলি থকা বিজেপি শাসনাধিষ্ঠিত বিজেপি দলটোত যি আনুষ্ঠানিকভাৱে আমি শুনি আছোঁ বহুত দিনৰে পৰা ইয়াত দলীয় কণ্ডল বা দলীয় অন্তকণ্ডলৰ সন্মুখীন হৈছে দলটোত জ্যেষ্ঠ নেতাসকলে বৰ্তমান সময়ত নতুনকৈ আগমন ঘটা নেতাসকলৰ বিৰুদ্ধে বিষেধাগাৰ প্ৰকাশ কৰিছে সমগ্ৰ বিষয়টোক লৈ বৰ্তমান অসমৰ ৰাজনীতিত এটা বিশেষ চৰ্চা পাইছে কেইদিনমানৰ আগতে বিজেপিৰ এগৰাকী জ্যেষ্ঠ নেত্রী তথা এগৰাকী মহিলা উদীয়মান ৰাজনীতিবিদ ইন্দ্ৰাণী তহবিলদাৰৰ আত্মনিধনৰ পিছত যেতিয়া বিশেষ এজন ৰাজনৈতিক নেতাৰ নাম এই সমগ্ৰ বিষয়টোৰ লগত সাঙুৰ খাই পৰিছিল সেই সময়তে ইয়াত নাম উচ্চাৰিত হৈছিল সেইজন জ্যেষ্ঠ নেতা সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ এইজন সিদ্ধাৰ্থ ভট্টাচাৰ্য আছিল জ্যেষ্ঠ বিজেপি নেতা অসমত আৰম্ভণিৰ দিনৰে পৰা তেখেতে বিজেপি দলটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছিল তেখেতে বৰ্তমান সময়ত তেখেতে প্ৰাক্তন বিজেপিৰ ৰাজ্যিক সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল এইজন সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিৰুদ্ধে বৰ্তমান সময়ত এই যিসমূহ ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যু হোৱা ঘটনাই সমগ্ৰ বিষয় যেতিয়া ইটো সিটো বিষয় পৰস্পৰ সকলোসমূহ বিষয় সংমিশ্ৰিত হৈ গৈছিল তাৰ পিছতে আমি বিশেষভাৱে সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ তৰফৰ পৰা এক বিশেষ মন্তব্য কৰা আমি পৰিলক্ষিত হৈছিলোঁ যাৰ কাৰণে আমি ইতিমধ্যে গম পাইছোঁ যে অসমৰ ৰাজনীতিত এটা পৰিৱৰ্তিত পথ পৰিৱৰ্তন হৈছে শেহতীয়াকৈ সিদ্ধাৰ্থ ভট্টাচাৰ্যই এই ধৰণৰ মন্তব্যসমূহ কৰাৰ পৰৱৰ্তী সময়ত দেখিবলৈ পালোঁ বিজেপিৰ বৰ্তমান সময়ত এজন জ্যেষ্ঠ নেতা ৰাজেন গোহাঁই তেখেত প্ৰাক্তন সাংসদ ইতিমধ্যে তেখেতে কেন্দ্ৰীয় পৰ্যায়ৰ ৰাজ্যিক মন্ত্ৰী আছিল সেইজন ৰাজেন গোহাঁয়ে নিজৰ কেবিনেট মৰ্যাদা যি অসম চৰকাৰ তৰফৰ পৰা লাভ কৰিছিল তেওঁ সেই কেবিনেট মৰ্যাদা ইতিমধ্যে ত্যাগ কৰিছে এই সমগ্ৰ বিষয়টোৰ পৰা এটা কথাই প্ৰমাণ হয় যে বৰ্তমান সময়ত অসমৰ ৰাজনীতিত এটা পৰিৱৰ্তিত পথ পৰিৱৰ্তনৰ দিশে গৈ আছে ৰাজ্যৰ ৰাজনীতিত বৰ্তমান সময়ত বিজেপি দলৰ এই জ্যেষ্ঠ নেতাসকলৰ অসন্তুষ্টিয়ে দলৰ ভিতৰচৰা আৰু বাহিৰত দুয়োটাতে সাংঘাতিক ধৰণৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে কিন্তু আমি এটা কথা মন কৰিব লাগিব যে শেহতীয়াকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অতিকৈ ঘনিষ্ঠ নেতা জয়ন্ত মল্ল বৰুৱাই কালি বিশেষ ধৰণৰ কিছুমান মন্তব্য কৰি বৰ্তমান সময়ত ৰাজ্যৰ ৰাজনীতিত শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে কালি আমি দেখিবলৈ পালোঁ ৰাজেন গোহাঁই এজন বৰ্ষীয়ান ৰাজনীতিবিদ ৰাজেন গোহাঁই বৰ্তমান সময়ত এই সমগ্ৰ ৰাজনৈতিক প্ৰক্ৰিয়াৰ পৰা তেখেতে অৱসৰ লোৱা উচিত ইতিমধ্যে তেখেতৰ যথেষ্ট বয়স হৈছে হয়তো এইসমূহ কথা কালি জয়ন্ত মল্ল বৰুৱাই সংবাদ মাধ্যমৰ জৰিয়তে সামাজিক মাধ্যমৰ জৰিয়তে বা টেলিভিশ্যনৰ জৰিয়তে সকলোৰে আগত প্ৰকাশ কৰিছে কিন্তু এইসমূহ কথাই বৰ্তমান সময়ত অসমৰ ৰাজনীতিত কিন্তু যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে তেখেতে ভাৰতীয় পূৰ্ব ক্ৰিকেটাৰ কপিল দেৱ আৰু সুনীল গাভাস্কাৰৰ উদাহৰণ দি তেওঁলোক আঁতৰি যোৱাৰ পিছত নতুন ক্ৰিকেটাৰ অহাৰ কথা দোহাৰিছে এই সমগ্ৰ বিষয়টো কিন্তু আমি আলোচনা কৰাৰ বা বৰ্তমান সময়ত অসমৰ ৰাজনীতিত অতিকৈ প্ৰাসংগিক কিয়নো আমি দেখিবলৈ পাইছোঁ যে যেতিয়া বয়স হৈছে তেখেতে অৱসৰ লোৱা উচিত বুলি জয়ন্ত মল্ল বৰুৱাই কথাষাৰ ক'বলৈ আৰম্ভ কৰিব তাৰ পৰৱৰ্তী সময়ত আমি দেখিম যে অসমৰ ৰাজনীতিত বিশেষ ধৰণে
এটা বিশেষ কথা চৰ্চালৈ আহিছে বৰ্তমান ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আনুষ্ঠানিক ইণ্টাৰনেটত উপলব্ধ বয়স হৈছে 73 বছৰ আমি দেখো যে ভাৰতবৰ্ষৰ বৰ্তমান সময়ৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিংৰ বয়স 72 বছৰ অৰ্থাৎ যদি 72 বছৰ বয়সত ৰাজেন গোহাঁই প্ৰত্যক্ষ ৰাজনীতিৰ পৰা অৱসৰ লোৱা উচিত তেন্তে জয়ন্ত মল্ল বৰুৱাৰ এই বক্তব্যই ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী অথবা ভাৰতবৰ্ষৰ প্ৰতিৰক্ষা মন্ত্ৰীৰ বয়স যিহেতু সমবয়সী অথবা তেওঁতকৈ জ্যেষ্ঠ তেওঁলোককো অৱসৰ হোৱাৰ ইংগিত দিলে নেকি তেখেতে নিজেও এটা নিৰ্দিষ্ট বয়স হ'লে ৰাজনীতিৰ পথাৰখনৰ পৰা আঁতৰি যোৱাৰ কথা কৈছে তেন্তে বৰ্তমান সময়ত অসমৰ ৰাজনীতিৰ আটাইতকৈ চৰ্চাত থকা অন্যতম ৰাজনীতিবিদসকলৰ ভিতৰত অন্যতম জয়ন্ত মল্ল বৰুৱাই ৰাজনীতিবিদসকলে অৱসৰ লোৱাৰ এটা বিশেষ সীমা নিৰ্ধাৰণ কৰিছে যাৰ এই যিটো সংজ্ঞা তেখেতে নিৰূপণ কৰিছে এই সংজ্ঞাৰ তালিকাভুক্ত বৰ্তমান অসমৰ ৰাজনীতিত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী অথবা ভাৰতবৰ্ষৰ প্ৰতিৰক্ষা মন্ত্ৰী হ'ব নে নহয় এই কথাকাৰে কিন্তু সাংঘাতিক ধৰণে চৰ্চা লাভ কৰিছে হৰিজা নিশ্চয়কৈ এনেদৰে এতিয়া এই প্ৰসংগক কেন্দ্ৰ কৰি বিভিন্ন প্ৰতিক্ৰিয়া অব্যাহত আছে বিভিন্ন চৰ্চা অব্যাহত আছে নিশ্চয় এইটো এটা চৰ্চিত বিষয় কাৰণ জয়ন্ত মল্ল বৰুৱাৰ নিচিনা এজন নেতাই এনে কথা কোৱাৰ পাছত এয়া এনে বিষয়সমূহ চৰ্চালৈ অহা বা বাতৰিৰ শিৰোনাম দখল কৰাটো স্বাভাৱিক কথা নিশ্চয়কৈ আৰু খবৰ আছে বা জয়ন্ত মল্ল বৰুৱাৰ সন্দৰ্ভত বা এনেধৰণৰ ৰাজনীতিৰ সন্দৰ্ভত কি কি খা খবৰ আহে আমি জনাই যাম প্ৰাগ নিউজ ডিজিটেলৰ দৰ্শকসকলক ইফালে সমাগত লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ ভিতৰচোৱাত যি এক খাম খেয়ালিৰ সৃষ্টি হৈছে এই খাম খেয়ালিসমূহে পৰৱৰ্তী নিৰ্বাচনত কি প্ৰভাৱ পেলায় সেয়াও সময়তহে হ'ব লক্ষণীয় আৰু আছে খবৰ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক আপোনাৰ আপোন চেনেল প্ৰাগ নিউজ ডিজিটেল।